हाय गाइस वेलकम बैक टू माय यूट्यूब चैनल आपनालोकर सलो आको बार आहिलु मोर अन्य एटा भिडिओ लै नतुन भिडिओ एटा लै आपनालोकक स्वागतम करिसु। सो मैं आज आपनालोकक देखाबोले जाम इंडिया सेकेंड गेट बोलोक आमी इंडिया सेकेंड गेट साबोले जाऊं बोलोक भिडिओ टु खेखलके साइ थाकिबो। बोलोक गाइस मोर एटा भाइटी रखी आछे मोर लगत बेला भाइटी टु जाबो फुरिबोले जाबो बोलोक मैं ताको देखाइम आपनालोकक देखाम इंडिया सेकेंड गेट तो बोलोक। सो गाइज आपनलगे देखा पाए आसे मय निजामर दुकान कुमालु कुमाय चिप्स ललु कोल्ड ड्रिंक्स ललु निजाम किमान ललु पैसा 60 गु जीपे कर दु हा ठीक है ठीक है ओके बाय हा जीने लगा हूं पहले से ज्यादा तुम मरने लगा बता ना सकोगी मैं वो राज तुम भुला ना सकोगी वो अंदाज सुन सको तो सुनो दर्द दिल की जुबान मैं यहाँ हूँ कैसी सरहद कैसी मजबूरियाँ मैं यहाँ। सो गाइस ये तो श्री श्री माधव मंदिर আপোনালোকে আহিব ইয়াত ভাল পাব আৰু ব্লক আৰু সেকেন্ড গেট পাবলৈ বেছি দূৰ নাই মই গৈ আছো ব্লক চাওক গাইজ ফাইনেলি আমি আহি পাই গ'লোঁ ইণ্ডিয়া ছেকেণ্ড গেট বলক আমি ভিতৰলৈ যাওঁ আৰু চাই থাকিব মোৰ ভিডিঅ'টোত কণ্টিনিউ গোটেই ছেকেণ্ড গেটখন গোটেই আপোনাৰ শিলৰ দুৱাৰ আৰু ইয়াত কি কি বস্তু আছে কি কি নাই মই সকলোখিনি আপোনালোকক দেখাম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ এনেকৈ আমি ভিতৰলৈ সোমাই আহিলোঁ এইখিনি চিৰিয়েদি যাব লাগিব বলক পাইছে আপোনালোকে এখন ফিলৰ দুৱাৰ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক এখিনি কিমান এটা ধুনীয়া সুন্দৰ পৰিৱেশ আপোনালোকে চাওক কিমান ভাল লাগিছে চাবলৈ ইয়াত ইভিনিং আহিয়ে মজা লাগে ইয়াত মানুহবিলাকে আহি চাকি জ্বলায় চাওক এয়া দেখা পাইছে আপোনালোকে ইয়াত এটা সুন্দৰ পাৰ্ক আছে পাৰ্কত আহি মানুহবিলাকে বহে ভাল লাগে দেখিবলৈ এই চাওক মোৰ লগত ভাইটি এয়া আছে ঋষি মোৰ লগত এইকলেও অলপ ফুৰি আহোঁ বোলক ছেকেণ্ড গেট চাই আহিম অলপ বোলা চাই আহোঁ আৰু আপোনালোককো দেখাম ইণ্ডিয়া ছেকেণ্ড গেট এয়া হৈ গ'ল আমাৰ দ পৰ্বতীয়াত আছে ইণ্ডিয়া ছেকেণ্ড গেট তেজপুৰৰ পৰা নিচেই ওচৰত আমাৰ ঘৰ মোৰ ঘৰটো বেচেৰিয়াৰ পৰা আপোনাৰ চাৰি কিলোমিটাৰ ভিতৰত ইয়াত আৰু মানুহ আহিছে চাবলৈ কাৰণে আপোনালোকক দেখাই দিওঁ এই গোটেই পাৰ্কখন দেখা পাইছে আমি ঘূৰি আছোঁ ঋষি এইফালে আহি যোৱা ঠিক আছে যোৱা
इमान एटा सुंदर परिवेश चाओक इमान भाल लागिसे आही पेलाय इयात माने इभिनिंग खोजकाइबो आहा मानुबिलाके एपाक खुमाय जाय खुमाय अखन इयाते जिरनि लय लय पेलाय इनि माने अखन आराम करे आरो आराम करि आको घरले जाय किन्तु माने बहुत भाल लागिसे आही पेलाय म माजे माजे इयात लय आही थाकु आज रोद तो अलग बहुत बेसि सो हेतु कारणे कोल्ड ड्रिंक्स आरो चिप्स लय आइजु इयाते बहि खाम आरो কেনে ওলাইছে ইয়াত আহি ভাল লাগিছেনে তুমি আহিম আহিম কৈ থাকা আজি লৈ আহিলোঁ তোমাক এয়া চোৱা ইণ্ডিয়াৰ ছেকেণ্ড গেট এয়াই বুজিলা এইফালে বান্দৰ আছে এইফালে নবহোঁতে সেইফালে বহিম গৈ বোলা ইয়াত আৰু মানুহ আহিছে চাবলৈ কাৰণে ইয়াত আহিয়ে থাকে মানুহ বহুত আহে চাবলৈ কাৰণে দূৰ দূৰণৰ পৰা আহে মানুহ দু চাওক গৰম লাগিল বহি দিলোঁ অকণ বহি অকণ কোল্ড ড্ৰিংকছ খাই লওঁ খাই আকৌ আপোনালোকক দেখাইছোঁ তো আপোনালোকো আহক এদিন আহি জেগাটো সম্পূৰ্ণৰূপে চাই যাওক চ' গাইজ আপোনালোকে দেখা পালে ইণ্ডিয়া ছেকেণ্ড গেট আমিও ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নকৰোঁ আপোনালোকে আহিব তেজপুৰৰ নিচেই ওচৰত থকা এটা শিলৰ দুৱাৰ আছে যিহেতুকে আপোনালোকে গম পাইছেই বহুতখিনি ৰাইজে গম পাইছে আৰু মই বিশেষ ক'বলগীয়া একো নাই আপোনালোকে ইয়াত আহিলেই বিশেষ ধুনীয়াকৈ গম পাব তো বলক আজিলৈ ভিডিঅ'টো ইমানেই চ' গাইজ বহুত বহুত ধন্যবাদ আপোনালোকে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আৰু তেজপুৰত এনেকুৱা বহুতখিনি প্লেচ আছে যিখিনি আপোনালোকক মোৰ ভিডিঅ'ৰ দ্বাৰাই দেখাই যাম আৰু যিখিনি যিমানখিনি পাৰোঁ দেখাই যাম চ' গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ন'টিফিকেশ্যনটো অন কৰি ৰাখিব ধন্যবাদ আজিলৈ বাছ ইমানেই ধন্যবাদ।